জুম্মা নামাজ পঢ়ি আহিছে, আপোনালোকৰ মনটো গভীৰ প্ৰশান্তিৰে ভৰি আছে। নগাঁও লোকসভাৰ কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়া আজি ডুমডুমীয়া আঞ্চলিক জামে মছজিদত প্ৰৱেশ কৰি নামাজ চলি থকা অৱস্থাত তেওঁ মাইকটো লৈ পেলাই নিৰ্বাচনী কেন্দ্ৰিক কথা বতৰা ক'ব ধৰোঁতেই ৰাইজে তেওঁক বাধা দিয়া বুলি আমি গম পাইছোঁ। এইটো এটা নিন্দনীয় কাম। মছজিদ উপাসনাস্থল, তাত দুনিয়াদাৰীৰ কথা নহয়, আখেৰাতৰ কথা হয়। আমি তাত আল্লাহৰ ইবাদত কৰোঁ আৰু তাত কোনো ৰাজনৈতিক কথা বতৰা কোৱাৰ নিয়ম নাই, আমাৰ পৰম্পৰা নাই। এনে কাম গৰিহণাযোগ্য আৰু তেওঁ হঠাৎ ইমান মুছলিম প্ৰীতি দেখুৱাটো বহুত মানে প্ৰশ্নৰ অৱতাৰণা কৰিছে। তেওঁ যোৱা কাৰ্যকালত নগাঁও লোকসভাত প্ৰতিনিধিত্ব কৰিছে আৰু লোকসভাত তেওঁ আমাৰ মুছলমানৰ যিখিনি সমস্যা আছিল সেই সমস্যালৈ তেওঁ নিমাত। তেওঁ কোনোদিন কোনো কথা কোৱা আমাৰ পৰিলক্ষিত হোৱা নাই। আজি উপাসনাস্থলীত তেওঁ প্ৰৱেশ কৰি আজি এনে কাণ্ড কৰাত আমি এই তেওঁ কাৰ্যত গৰিহণা দিছোঁ। আৰু লগতে তেওঁ মছজিদৰ পৰা ওলাই আহোঁতে সন্মুখত পৰম্পৰাগতভাৱে ভিক্ষাৰী কিছু কেইজনমান থাকে, ভিক্ষা খুজিবলৈ যায়। তেওঁ ওলাই আহোঁতে একদম উদ্ভণ্ডলি কৰি ভিক্ষাৰীক গচকি এনেকৈ ওলাই যোৱা বুলি আমি নিউজ পাইছোঁ, খবৰ পাইছোঁ। তেওঁ গৰিহণাযোগ্য, তেওঁ এনেকুৱা কামৰ পৰা বিৰত থাকিব লাগে আৰু অন্ততঃ অনাগত দিনত তেওঁ ধৰ্মীয় উপাসনাস্থলীত ৰাজনৈতিক ক্ষেত্ৰত ব্যৱহাৰ নকৰিবলৈ আমি তেওঁক সকীয়াই দিছোঁ।